নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ এইটো এডভাৰটাইজমেণ্ট আহিছে ইণ্ডাছ টাৱাৰ লিমিটেড ৰিক্ৰুটমেণ্ট চ' ইয়াতে প'ষ্ট মুকলি হৈছে এশটা টেকনিছিয়ান ভেকেঞ্চি মুখ কৰি মুকলি হৈছে চ' ইয়াৰ লাষ্ট ডে'ট দিছে পঁচিছ এঘাৰ দুহেজাৰ একৈছ চ' পঁচিছ নৱেম্বৰ হৈছে ইয়াৰ লাষ্ট ডে'ট চ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব পাৰিব আৰু এইকেইটা পোষ্টৰ বাবে অনলাইনযোগে আবেদন কৰিব লাগিব আৰু মই গোটেইখিনি ডিটেইলছ সেইটোৰ ভিতৰত দি আছোঁ আপোনালোকে চাই ল'ব আৰু ডেছক্ৰিপশ্যনত মই অফিচিয়েল এডভাৰটাইজমেণ্ট দি থোৱা আছে আৰু গোটেইখিনি দি থোৱা আছে আপোনালোকে আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব নেম অফ দ্য প'ষ্টটো হৈছে টেকনিচিয়ানৰ কাৰণে এশটা ভেকেঞ্চি আছে এশটা পষ্ট আছে আৰু দৰমহা দিছে পোন্ধৰ হেজাৰ টকাৰ পৰা দু হেজাৰ টকালৈকে দিছে পাৰ মান্থ আৰু ইয়াতে ট্ৰেভেল কনভিনিয়েঞ্চ আৰু মোবাইল এলাউন্স ই এছ আই পি এফ মেডিকেল ইঞ্চুৰেঞ্চ গোটেইখিনি দিয়া আছে জব লোকেশ্যন হৈছে এণ্টায়াৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট মেঘালয় মণিপুৰ মিজোৰাম অৰুণাচল প্ৰদেশ গোটেইখিনি দিয়া আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া দি আছে দিয়া আছে বয়সৰ সময়সীমা বিছৰ পৰা পঁয়ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব থাৰ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গভমেণ্ট আই টি আই পাছ কৰা হ'ব লাগিব নতুবা ইয়াতে দিয়া আছে চাৰ্টিফিকেট ক'ৰ্ছ ইন ট্ৰেড ইলেক্ট্ৰিকেল ইলেক্ট্ৰিচিয়ান ইলেক্ট্ৰনিকছ ফিটাৰ মেকানিকেল এম এম ভি ৱাৰমেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু এইকেইটা প'ষ্টৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে নট এপ্লিকেবল এপ্লিকেচন ফিজ নাই আপোনালোকে আবেদন কৰিব পাৰিব চি ভি আপোনালোকে পঠাব লাগিব হোৱাটছএপ নতুবা ইমেইল আই ডি যোগে পঠাব লাগিব ইয়াতে হোৱাটছএপ হৈছে এইটো নাম্বাৰ আৰু ইমেইলটো হৈছে এইটো ইমেইল এড্ৰেছত আপোনালোকে আপোনালোকৰ চি ভিৰ লগতে আপোনালোকৰ ডকুমেণ্টছসহ ছাবমিট কৰিব লাগিব হোৱাটছএপ নাম্বাৰটো হৈছে এইটো আৰু ইয়াৰ লাষ্ট ডেট হৈছে পঁচিছ নৱেম্বৰ দুহেজাৰ একৈছ চ' আপোনালোকে আবেদন কৰি ল'ব পাৰিব ধন্যবাদ আজিৰ ভিডিঅ'টোত ইমানেই আছিল আৰু যদি ভাল পালে ভিডিঅ'টো চাই লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ